কিন্তু মই 40,000 লোন লৈছিলো, মোৰ কিস্তি বহুত গেছি, নটা ন 9,000 পইচা আছে, হাতে 10,000 টকা লিখি দি আছে এইখনত। তথাপি মই কৈছোঁ কি, মই এই বেমাৰত পৰি আছোঁ, মই এতিয়া ক'ৰ পৰা দিম, মোকহে টকা লাগে, মই চকু অপাৰেশ্যন কৰিব লাগে এই 8 তাৰিখে, মোক বহুত পইচাৰ দৰকাৰ। তথাপিও মই আইছোঁ, এনেকৈ ইহঁতৰ লগত লগ লৈ ইফালে আইছোঁ, দেখাই নাপাওঁ। মই টকা লোন লৈছিলোঁ, আমাক ছাৰে মাৰি দিম বুলি কৈছে, কিন্তু এতিয়া আমি দুখীয়া মানুহ ক'ৰ পৰা দিম? আমাৰ হাজিৰা কৰা মানুহ ক'তো খাব নাপাওঁ, হাজিৰা নাপায়, কাম নাপায়, কেনেকৈ খাব কওকচোন? আমাক লোন, আমি সকলোকেইটা যিখিনি আছে সমাজৰ ছাৰে মাৰি দিম বুলি কৈছে, সমাজৰ ছাৰে কৈছে, জালুকবাৰী সমষ্টিৰ আমি কিয় নাপাওঁ কওকচোন? হ বাৰু, সেইটো নিয়মটো আৰু কোনে কৰিছে? চৰকাৰে কৰিছে নেকি? আৰু আমাক মিটিং দিছে, মিটিঙত আহিছোঁ আমি, তাৰ কাৰণে বেংকে আমাক কথা শুনাব মাতিছে, কথা নহয় নহয়, উকিল মাতিছে, আমি নিগাঁৱলৈ উকিল অহা নাই, মেনেজাৰ আহিব, মেনেজাৰ অহা নাই, কি হয় তহঁতৰ? বেংকে নটিছ দিছে, এয়া কেনেকৈ দিম আমি কওকচোন? এয়া নটিছ দিছে, এয়া নটিছ দিছে, আমি দুখীয়া মানুহ খাব নালাগে নেকি? সৰু সৰু বাচ্ছাগিলা কেনেকৈ খুৱাম? সিহঁতে খুৱাব আহিব নেকি? আমি দিম বুলি কৈছোঁ, আমি দিম বুলি কৈছিলোঁ, আমি দিম বুলি ক'লে আমি তেতিয়া আমাক হয় আছিল, তেতিয়া মাৰিছিলোঁ, নেদা বুলি মাৰিব হয় মই নাই, ক'ৰ পৰা দিম বুলি ক'লে? ল'ৰা ছোৱালী এৰি যাব নোৱাৰোঁ, বাহিৰলৈ যাব নোৱাৰোঁ, বাহিৰলৈ বেমাৰ হ'ব। বেংকৰ পৰা আমাক এখন নটিচ দিছে যে কিস্তি গিলা দিব লাগব, আমি এতিয়া কিস্তি গিলা কেনেকৈ দিওঁ? ছাৰে আমাক দিম বুলি কৈছে, দিম বুলি কৈ এতিয়ালৈকে দিয়া নাই, দিয়া নাই যদি নিউজটো দিবাই নালাগে এনেদে যদি। এতিয়া আমাক তাতে মিটিং এখন কৰিম বুলি কৈ মাতিছে, মাতি ফেলে এটা এটাকৈ মানুহ মাতি নি আছে, এটা এটা মাতি মানুহ মাতি নিলে নহ'ব নহয়, এনেকৈ গোটেইবিলাক একেলগে মাতিছে যিহেতু একেলগে দিব লাগিব। নটিছৰ পৰা আমাক আজি ইয়াতে মাতিছিল, 10টা বজাত আহিব দিছিল, আহিব দি পেলাই এতিয়া মেনেজাৰ ছাৰ নাই, নহ'লে এতিয়া আমাক ছাৰহঁতে গোটেইকেইটা ভিতৰত সোমাব দিয়া নাই, বাহিৰত তাৰমানে থৈছে, দুজন দুজনকে মাতিছে, মাতি পেলাই তাৰমানে কৈছে আপোনালোকে কিস্তি কিয় দিয়া নাই? আমি কৈছোঁ ছাৰ কিস্তি দিব নোৱাৰোঁ, কেনেকৈ দিম এতিয়া কিস্তি? হা, নৰ্থ ইষ্ট বেংকত এতিয়া কৈছে কি কিস্তি দিব লাগিব নহয়, কৈছে ছাৰ দিব নোৱাৰিলে আমি কেনেকৈ দিম? কৈছে দিব লাগিব, হেৰি আপোনালোকেতো লৈছিল, আমি মই ছাৰেতো আমাক মাৰি দিম বুলি কৈছিল। আমি হেমন্ত বিশ্ব ইমান ভাল পাওঁ, আমি ধৰ জালুকবাৰী সমষ্টি হৈ আমি একো এটা আজিকালি সহায়ে পোৱা নাই, তথাপিও আমি কিস্তি দিব মানে বেলেগৰ ঘৰতে শালত বহি আছোঁ, যদি লোনটো মাৰি দেই তেতিয়া আমি বেলেগৰ ঘৰতে লাগে শালত বহি থাকিম। এতিয়া আমি সপ্তাহত 500 টকা বা 1,000 টকা বস্তুৰ দাম ইমান বাঢ়িছে, 500 টকা আমি কি কৰিম? ইয়াতে দিম না, আমি মাৰিম। এতিয়া সেয়া কৈছে কি 200 টকা দিলে সিহঁতে নলায়, 500 টকা দিব লাগিব আৰু ৰেগুলাৰ দিব লাগিব, ৰেগুলাৰ যদি দিব পাৰোঁ আমি ঘৰত কিয় বহি থাকোঁ? আমি বেলেগৰ ঘৰত শালত বহি যাব নালাগে নহয়, আমি বেলেগৰ ঘৰত শালত বহি যদি 500 টকাকৈ দিব লাগে, আমি 1,000 টকা পাই পেলাই 500 টকা এতিয়া দি 500 টকা দি বজাৰ খোলাই নেকি? ইমান বস্তুৰ দাম,